লমৰ ষ্টেইন ডাল এইডাল ষ্টেইন এইডাল ষ্টেইন আৰু এইটো মই বনাইছোঁ ইউটিউবৰ লগত কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব ইউটিউব বেছি ইমান ডিজাইন চিজাইন মানে ঘৰটো মোৰ এইটো পঢ়া ৰুম আৰু পঢ়া ৰুমটো এইটো ইয়াতে মই পঢ়োঁ আৰু ইয়াতে মই ভিডিঅ' চিডিঅ' এডিট কৰোঁ এইডাল মোৰ হেডফোন আৰু মাইক্ৰ'ফোন এইটো মোৰ কভাৰটো আৰু মোবাইলৰ তাৰপিছত নুখুলক কিয় এইটো এডাল এতিয়া অসুবিধা হ'ব ব্লগ কৰোঁতে মই এডাল মাইক এডাল ল'ব লাগিব এডাল এতিয়া থৈ দিওঁ এতিয়া মেইন হ'ল ষ্টেণ্ডডাল ষ্টেণ্ডডাল ল'ব লাগিব ষ্টেণ্ডডাল কৰি লৈছোঁ আৰু এতিয়া টাইম হৈ আছে আপোনাৰ 12:15 এইটো মোৰ ৰুম সেইটো মোৰ ৰুমটো গতিকে ব্লগ ষ্টাৰ্ট কৰোঁ এতিয়া ব্লগ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ চেণ্ডেল পিনি ত' এতিয়া গৈ আছোঁ আমাৰ এই প্লেচটোলৈ গতিকে সম্পূৰ্ণৰূপে ভিডিঅ'টো চাই থাকিব গতিকে এতিয়া গৈ আছোঁ আৰু বহুত গৰম এতিয়া ইয়াত আহি পালোহি আমাৰ ঠাইটোত এতিয়া ভিতৰলৈ গৈ আছোঁ ইয়াত গোটেই সেউজীয়া বাঁহ আৰু পানী আছে আগফালে বহুতখিনি পানী আছে বানপানীৰ দৰে গতিকে সম্পূৰ্ণৰূপে ভিডিঅ'টো চাই থাকিব আৰু ভিডিঅ'টোত লাইক কৰিবলৈ নাপাহৰিব ইয়াত দেখিছে বহুত বাঁহ গছ আছে ইয়াত এইখিনিতে আৰু আগলৈ গৈ আছোঁ আমি বহুত পিছল জেগাখিনি আৰু মহ বহুত মহ বহুত আৰু ইয়াতে সৰু সৰু বাঁহৰ গছৰ আপোনাৰ গাছ যোনটো কয় গাছ টেঙা যোনটো দি বনায় সেই সৰু সৰু গাছবিলাক আছে গতিকে গছকি যাম বুলি ভাবিছিলোঁ কিন্তু এই নগৈছিলোঁ আৰু গছকিয়ে দিলোঁহেঁতেন নহ'লে এতিয়া আমি আগলৈ গৈ আছোঁ ইয়াত আৰু ভাল ভাল প্লেচ আছে আপোনালোকক দেখুৱাম গোটেইখিনি গতিকে সম্পূৰ্ণকৈ ব্লগটো চাই থাকিব আৰু কেইটামান চিনেমেটিক শ্বৰ্ট লৈছিলোঁ সেইকেইটাও চাবলৈ পাব এই ভিডিঅ'টোতে গতিকে সম্পূৰ্ণ ব্লগটো চাওক আৰু এইপিনে বহুতখিনি পানী আছে জঁপিয়াই জঁপিয়াই গৈ আছোঁ আৰু কি কৰিম আৰু উপায় নাই আৰু আপোনালোকৰ কাৰণে ব্লগ বনাবই লাগিব গতিকে এয়া পানী এইখিনিতে আছে আৰু এইফালেও বহুত পানী আছে দেখিছে আগলৈ গৈ আছোঁ আৰু এইটো তাত পাৰ হ'ব লাগিব এতিয়া চিন্তা কৰিছোঁ কি কৰোঁ এতিয়া পৰিমেই নেকি আৰু আগলৈ গৈ আছোঁ আৰু কি কি দেখাব পাৰোঁ দেখাম আৰু গোটেইখিনি পৰিলোঁহেঁতেন অলপ অপা বাচিছোঁ খালি কোনো নপৰিলে হ'ল আৰু কৃষ্ণ অ' আগফালে এজন পৰিলে দেখোন কি হ'ল ৰখিবচোন চাওঁগৈ ৰখিব গৈ আছোঁ চাই আছোঁ কি হ'ল এতিয়া চাবগৈ লাগিব ৰখিব পৰিলে নেকি মই দেখাই নাপালোঁ নহয় এই চাবগৈ লাগিব ৰখিব আজি মোৰ এম আই মোবাইল কাৰণে আজি মোৰ মোবাইলটো একো নহ'ল পানীত মোবাইলটো মোৰ অলৰেডি সোমাই গৈছে তাৰ ভিতৰত মোবাইল চাওঁ দেখাই দিয়া ৰাইজক মোবাইলটো অকণ চাই ল মোবাইল চাই অ'কে মোবাইল পানীত পৰিছিলে মানে এইটো মোবাইল এয়া 12:24 এয়া মোৰ মোবাইলটো 12:24 হৈ আছে বোকা লাগি আছে সেইটো এতিয়া মুচিব লাগিব এতিয়া আমি আহি পেলাই পাই গ'লোহি আৰু বহুত পানী সেইফালে আৰু যাব নোৱাৰিলোঁ আৰু ভিডিঅ'খিনি শ্বুট কৰিছিলোঁ কিন্তু ভিডিঅ'টো ডিলিট হৈ গ'ল সেইবাবে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ এতিয়া ভৰি হাতটো ধুবলৈ গৈ আছোঁ এইপিনে গৈ আছোঁ এডাল পেলাই পেলাই তাৰপিছত এয়া আগফালে গৈ পেলাই ভাগৰো লাগিছে অলপ আৰু এয়া এইপিনে ঘৰৰ কিনাৰ দি আহি আছোঁ আৰু এতিয়া এয়া ভৰিয়াটো ধুম এতিয়া ভৰিয়াটো ধুই তাৰপিছত ভিডিঅ'টো এণ্ড কৰিম
সো এইজন মানুহ যিজনে ভিডিও কৰি থাকোঁতে পৰিছিলে তেওঁৰ চেনেলৰ যোনটো লিংক মই ডেস্ক্ৰিপশ্যনত দি দিছোঁ তেওঁ যথেষ্ট কষ্ট কৰিছে ভিডিঅ' কৰি আছে সো তেওঁক ছাপোর্ট কৰিব আপোনালোক সকলোৱে সো মই ভৰিটো এতিয়া ধুই লওঁ ভিডিঅ'টো এণ্ড কৰিম আৰু বোৰ পাইছে চাগিলে আপোনালোকে যিসকলে এতিয়ালৈকে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকক মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ গতিকে এয়া ভৰিটো ধুই লওঁ আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নিশ্চয় নাপাহৰিব গতিকে এয়া এইজন মানুহ যিজনে অতি কষ্ট কৰি ভিডিঅ' বনাই আছিলে কিন্তু অৱশেষত তেওঁৰ মোবাইলটো পানীত পৰিছিলে তাৰপিছত মোবাইলটো ভাল হ'ল কিন্তু তেওঁক ছাপোৰ্ট কৰিব তেওঁ বহুতখিনি ভাল ভাল ভিডিঅ' বনাই আছে গতিকে তেওঁৰ চেনেলৰ লিংকটো মই ডিস্ক্ৰিপশ্যনত দিছোঁ গতিকে তেওঁক ছাপোৰ্ট কৰিব বুলি আশা থাকিলে ধন্যবাদৰে জয় আই অসম বাই বাই